হ্যালো স্টুডেন্টস, আজি আমি আলোচনা করিম ক্লাস টুয়েলভৰ অর্থাৎ এইচ এছ সেকেন্ড ইয়াৰৰ ঐচ্ছিক অসমীয়া অর্থাৎ এডভান্স এসামিজ পাঠ্যক্রমৰ বিষয়ে। গতিকে ছাত্র ছাত্রীসকল, এডভান্স এসামিজ পাঠ্যক্রমৰ এটা গুরুত্বপূর্ণ বিষয় হৈছে অলংকাৰ, ঠিক আছে? কিয়নো অলংকাৰৰ পৰা তোমালোকৰ পৰীক্ষাত মুঠ নম্বৰ 10 আহিব, ঠিক আছে? গতিকে 10 নম্বৰৰ কাৰণে তোমালোকে কেৱল দুটা বস্তু চাব লাগিব, ঠিক আছে? অলংকাৰ কাক বোলে আৰু অলংকাৰৰ প্ৰয়োজনীয়তা আৰু অলংকাৰৰ ভাগ, ঠিক আছে? গতিকে এই 10 নম্বৰ তোমালোকে এডভান্স এসামিজত তোমালোকে অলংকাৰ ভাগটো 10 নম্বৰ তোমালোকে সকলোৱে পাবা আজি ভিডিঅ'টোৰ মাধ্যমে, ঠিক আছে? কিয়নো অলংকাৰৰ একদম কমন প্ৰশ্ন, যদি এইবাৰ তোমালোকৰ আহিছে সাহিত্যত অলংকাৰ বুলিলে কি বুজা, অলংকাৰ কি প্ৰকাৰৰ আৰু কি কি ব্যাখ্যা কৰা, যদি এইবাৰ এইটো আহিছে তেতিয়াহ'লে পৰৱৰ্তী বছৰত আহিব যে অলংকাৰ বুলিলে কি বুজা আৰু সাহিত্যত অলংকাৰৰ প্ৰয়োজনীয়তা বা কাৰ্য উল্লেখ কৰা, গতিকে তেতিয়াহ'লে সেইটো আহিব, ঠিক আছে? গতিকে আগা পিছাকৈ আহে, গতিকে চিন্তা কৰিবলগীয়া একো বিষয় নাই, তোমালোকে আজি দুটা প্ৰশ্নৰ উত্তৰে পাবা, ঠিক আছে? গতিকে চাই চাই লিখি ল'বা আৰু মই অকণমান ধুনীয়াকৈ বুজাই গৈ আছোঁ, ঠিক আছে? আৰু তোমালোকে অতি সোনকালে তোমালোকে মোৰ বাকী ভিডিঅ'বোৰ চাই ল'বা এডভান্স এসামিজৰ, ঠিক আছে? গতিকে সকলো নোটছ পাই যাবা আৰু ইয়াৰ পিছত মই আপলোড কৰিম উপন্যাস আৰু চুটি গল্পৰ ওপৰত, ঠিক আছে? একদম কমন প্ৰশ্ন, তোমালোকে সেইবোৰ চাইলে পৰীক্ষাত প্ৰশ্ন পাবাই, একদম কমন নম্বৰ পাবা, ঠিক আছে? গতিকে চিন্তা কৰিবলগীয়া বিষয় নাই, তোমালোকে অতি সোনকালে যাই ভিডিঅ'বোৰ চাই ল'বা, মই আপলোড কৰিম, ঠিক আছে? গতিকে তোমালোকক দেখাই দিছোঁ অলংকাৰৰ ভাগ আৰু অলংকাৰৰ গোটেই ছেকশ্যনটো, ঠিক আছে? গতিকে এইটো হ'ল অলংকাৰৰ ভাগ, তোমালোকে এইখিনি গোটেই লিখিব নালাগে, ইয়াতে য'ত মই ৰেড কালাৰ দি চিহ্ন দিছোঁ, য'ত মই ৰঙা কলম দি চিহ্ন দি দিছোঁ, তোমালোকে কেৱল এই ভাগবোৰে লিখিব লাগিব, ঠিক আছে? গতিকে তোমালোকৰ অলংকাৰৰ ভাগসমূহ আহে, অলংকাৰৰ ভাগসমূহ মই কৈ দি আছোঁ, এইখন পৃষ্ঠাত আছে, চোৱা দেখিব পাৰিছা যে অলংকাৰৰ সংজ্ঞা আমি ইয়াতে পঢ়িম, বুজাই দিম, সকলো বুজাই দি আছোঁ, ৰ'বা, ঠিক আছে? গতিকে অলংকাৰৰ ভাগসমূহ ৰূপক, ঠিক আছে, উপমা, অতিশয়োক্তি, মই ৰঙা কলম দি চিন দিছোঁ, তোমালোকে কেৱল সেইবোৰে লিখিবা, গোটেই নালাগে, মই কৈ কৈ দিম কোনবোৰ ইম্পৰ্টেণ্ট, ঠিক আছে? গতিকে এক নম্বৰ প্ৰশ্ন হৈছে সাহিত্যত অলংকাৰ বুলিলে কি বুজা, অলংকাৰ কেই প্ৰকাৰৰ আৰু কি কি, তোমালোকে দেখিব পাৰিছা যে কি কি, গতিকে অলংকাৰ হৈছে মানৱ দেহৰ ভূষণ, ঠিক আছে? মানে মই বুজাই দি আছোঁ, তোমালোকে হুবহু চাই লিখিবা, একদম কমন প্ৰশ্ন পৰীক্ষাত পাবাই তোমালোকে, ঠিক আছে? একটো নহ'লে দুইটো কমন প্ৰশ্ন পাবাই, আৰু ইয়াৰ ভাগসমূহ কমন, ঠিক আছে? একদম পাবাই তোমালোকে, হয়তো উপমা পাবা, নহ'লে ৰূপক পাবা, নহ'লে উৎপ্ৰেক্ষাত পাবা, নহ'লে অতিশয়োক্তি পাবাই, তোমালোকক যিকোনো চাৰিটা দিব বা তিনিটা দিব, যিকোনো দুটা কৰিব দিব, চিন্তা নকৰিব, ঠিক আছে? গতিকে সাহিত্যত অলংকাৰ বুলিলে কি বুজা, মানে সাহিত্যত অলংকাৰৰ বিশেষ প্ৰয়োজনীয়তা আছে, অলংকাৰ হৈছে মানৱ দেহৰ ভূষণ, অলংকাৰে যিদৰে আমাৰ মানুহৰ মানে আমাৰ শৰীৰৰ দেহৰ সৌন্দৰ্য বৃদ্ধি কৰে, ঠিক সেইদৰে সাহিত্যত অলংকাৰে কি কৰে, সাহিত্যৰ সৌন্দৰ্য বৃদ্ধি কৰে, অৰ্থাৎ সাহিত্যক শ্ৰুতিমধুৰ আৰু ব্যঞ্জনাময় আৰু প্ৰভাৱশালী কৰি তোলে, ঠিক আছে? সেয়েহে সাহিত্যত অলংকাৰৰ প্ৰয়োজনীয়তা আছে, ঠিক আছে? অলংকাৰ দুই প্ৰকাৰৰ, শব্দালংকাৰ আৰু অৰ্থালংকাৰ, ঠিক আছে? মানে যিবোৰ অলংকাৰত মানে শব্দৰ কথা উল্লেখ থাকে, মানে শব্দসমূহক কিদৰে মানে শ্ৰুতিমধুৰ কৰি তোলা হয়, তাকে শব্দালংকাৰ, আৰু অৰ্থালংকাৰ যিবোৰ মানে সাহিত্যত মানে অৰ্থৰ প্ৰতি মানে কি কৰা হয়, মানে ব্যঞ্জনামে কৰি তোলে, তাকে অৰ্থালংকাৰ বুলি কয়, ঠিক আছে? তোমালোকক ভাগ ভাগকৈ লিখি দিয়া আছে, ধুনীয়াকৈ পেৰেগ্ৰাফ কৰি চাই চাই লিখি ল'ব, ঠিক আছে? তোমালোকক মই এই পেজখন দিছোঁ, কেৱল ইম্পৰ্টেণ্ট কুৱেশ্যন দিছোঁ, 10 নম্বৰ তোমালোকে পাবাই, ঠিক আছে? আৰু পৰৱৰ্তী প্ৰশ্নটো আহিছোঁ, গতিকে এইটো অতি দৰকাৰী, এক নম্বৰটো চাই ল'বা তোমালোকে, অতি দৰকাৰী। তাৰপিছত তোমালোকৰ দুই নম্বৰ প্ৰশ্নটো এইদৰে হ'ব পাৰে যে সাহিত্যত অলংকাৰে কি কাম কৰে বা কি কাৰ্য কৰে, ঠিক আছে? নাইবা বা সাহিত্যত অলংকাৰৰ প্ৰয়োজনীয়তা কি আলোচনা কৰা, ঠিক আছে? গতিকে তোমালোকে দেখিব পাৰিছা, জুম কৰি দিছোঁ অকণমান, তলতটো দুই নম্বৰটো চোৱা, তোমালোকৰ এই প্ৰশ্নটো কেনেকৈ আহিব জানা, এই প্ৰশ্নটো অকলে নাহে, একেলগে আহিব, এনেকৈ আহিব যে সাহিত্যত অলংকাৰ বুলিলে কি বুজা, সাহিত্যত অলংকাৰ বুলিলে কি বুজা, আৰু সাহিত্যত অলংকাৰৰ প্ৰয়োজনীয়তা কি আলোচনা কৰা। তেতিয়া তোমালোকে অলংকাৰ কাক বোলে মই এক নম্বৰ প্ৰশ্নটো যে পঢ়ি দিছোঁ, তাৰপৰা সংজ্ঞাটো লিখিবা, আৰু তাৰপিছত তেতিয়া তুমি অলংকাৰৰ ভাগ লিখিব নালাগে, তুমি জাষ্ট লিখিবা অলংকাৰৰ প্ৰয়োজনীয়তা, ঠিক আছে? অলংকাৰৰ প্ৰয়োজনীয়তা কি কি, যে বাক্যক প্ৰভাৱশালী কৰি তোলা মই কৈয়ে দিছোঁ, ঠিক আছে? বৰ্ণনীয় বিষয়বস্তুক স্পষ্টভাৱে দাঙি ধৰা মই কৈয়ে দিছোঁ, ঠিক আছে? গতিকে এইখিনি তোমালোকে চাই চাই লিখি ল'বা। তিনি নম্বৰটো হৈছে বৰ্ণনীয় বিষয়বস্তুৰ জৰিয়তে ৰমণীয়তা সম্পাদন, ৰমণীয়তা মানে যাতে আমি পঢ়ি যাতে আনন্দ পাওঁ, ঠিক আছে? গতিকে অলংকাৰৰ প্ৰয়োজনীয়তা সাহিত্যত আছে, গতিকে তোমালোকে চাই চাই লিখি ল'বা, অতি দৰকাৰী প্ৰশ্ন, ঠিক আছে? এটা পৰৱৰ্তী প্ৰশ্নলৈ আহিছোঁ, পৰৱৰ্তী প্ৰশ্ন মানে ভাগ, অলংকাৰৰ ভাগসমূহ, ঠিক আছে? মই কৈ দি আছোঁ, তোমালোকে চিন্তা নকৰিবা, তোমালোকক চাৰিটা দিব, তোমালোকে যিকোনো দুটা বাছি লিখিব লাগে, তোমালোকক তোমালোকে উপমাটো চাবা, মই চিন দি দিছোঁ, ঠিক আছে? উপমা চাবা, উপমা মানে চমু টুকা লিখিব দিব, তোমালোকে একদম কমাই কমাই লিখিবা, ঠিক আছে? উদাহৰণস্বৰূপে বা যেনে কেৱল কটো দিবা, এটা দিলেই হ'ল, ঠিক আছে? এনেকৈ লিখিবা, দুই নম্বৰ থাকিব তোমালোকে, ঠিক আছে? দুটা, দুই নম্বৰ, চাৰি নম্বৰ, তাৰপিছত ৰূপকটো লিখিবা, কেৱল কটো উদাহৰণ দিবা, ঠিক আছে? ৰূপকটোত লিখিবা আৰু তোমালোকে উৎপ্ৰেক্ষা লিখিবা, ঠিক আছে? উৎপ্ৰেক্ষাটো লিখিবা, উদাহৰণ কেৱল কটো দিবা আৰু একদম অন্তিমত লিখিবা অতিশয়োক্তি, ঠিক আছে? ৰঙা কলম দি চিন দিছোঁ, অতিশয়োক্তি, ঠিক আছে? অতিশয়োক্তি জুম কৰি দিছোঁ, লিখিব পাৰিছে অতিশয়োক্তি, ঠিক আছে? কেৱল অতিশয়োক্তিটো লিখিবা, উদাহৰণ কেৱল কটো দিবা, অতি দৰকাৰী। এই চাৰিটা চালে, এই চাৰিটা পাঁচটা মই তোমালোকক দেখুৱাই দিলোঁ,
উপমা রূপক উৎপ্রেক্ষাদিত আর তোমালোকর অতিশয়োক্তি ঠিক আছে এই চারিটা সাবা তোমালোকে যিকোনো তোমালোকে এই চারিটার ভিতর যিকোনো দুটা লিখব লাগবে তোমালোকে পরীক্ষাত পাবা ঠিক আছে গতি তোমালোকে অলংকারটো 10 নম্বর থাকিব তোমালোকে চিন্তা নকরিবা সকলে অলংকারের কমন প্রশ্ন 10 নম্বর পাবাই পাবা ঠিক আছে গতি এইখানে তোমালোকে একদম ভালদরে ভিডিওটো পড়া সম্পূর্ণ ভিডিওটো চাই সম্পূর্ণ মোর কথাখিনি শুনি তোমালোকে ভিডিওটো চাই চাই লিখি লবা সকলখিনি প্রশ্ন ঠিক আছে বাকি এডভান্সর নোট পলিটিক্যালের নোট ইংলিশের নোট সকলখিনি মোর জে কে স্টাডি চ্যানেলত যাই চাই লবা ঠিক আছে গতি আজির কারণে ভিডিওটো ইয়াতে সামরিছো সকলে লাইক শেয়ার সাবস্ক্রাইব করে দিয়া অতি সোনকালে সাবস্ক্রাইব করে ধরিয়া যাতে সকলেও নোটস পাই থাকা ইয়ার পিছত মই তোমালোকক পরীক্ষাত আহিবই আহিবলগিয়া প্রশ্ন মই তোমালোকক উপন্যাস আর চুটি গল্প সম্পর্কে দিম কমন প্রশ্ন পরীক্ষাত আহি গৈছে ঠিক আছে চিন্তা নকরিবা আর গতি তোমালোকে এইটো একদম কমন প্রশ্ন পরীক্ষাত পাবাই অলংকার প্রশ্ন অলংকারের প্রশ্ন পাবাই আর এইবর ভাগ পাবাই ঠিক আছে উপমা নহলে রূপক নহলে তোমালোকে উৎপ্রেক্ষাদি নহলে অতিশয়োক্তি এইবর পরীক্ষাত গোটে আহি গৈছে বছরে বছরে রিপিট হয় ঠিক আছে গতি তোমালোকে ধুনিয়াকৈ চাই চাই সকলো প্রশ্ন উত্তর লিখি লবা গতি ভিডিওটো চার কারণে যথেষ্ট ধন্যবাদ আজির কারণে ভিডিওটো ইয়াতে সামরিছো আর একদম শেষের অন্তিমটো অতিশয়োক্তি এই অতি দরকারি অতিশয়োক্তি আর উপমা ঠিক আছে রূপক আর উৎপ্রেক্ষা দিও চাবা তোমালোকে অতি দরকারি গতি ভিডিওটো আজির কারণে সামরিছো গতি তোমালোকে লাইক শেয়ার এন্ড সাবস্ক্রাইব সোনকালে করে দিয়া যাতে সকলো ভিডিও পাই থাকা গতি ভিডিওটো আজির কারণে ইয়াতে সামরিছো ভিডিওটো চার কারণে যথেষ্ট ধন্যবাদ।